নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ মাজৰ পৰা উত্থাপিত বহুকেইটা প্ৰশ্নৰ বিষয়ে আমি আলোচনা কৰিম। বিশেষত বহু প্ৰাৰ্থীয়ে কমেণ্ট ছেকশ্যনত সুধি থাকে, NIS-ৰ প্ৰসংগই হওক, SCERT ODL-ৰ প্ৰসংগই হওক, বা আগন্তুক যি DEE-ৰ মেৰিট লিষ্টৰ কথাই হওক, এই সকলোখিনি দিশ সামৰি আমি এই আলোচনাটো আজি আগবঢ়াম। টেট কাম ৰিক্ৰুইটমেণ্টৰ কথাও বহু প্ৰাৰ্থীয়ে সুধি থাকে, গতিকে সকলোখিনি দিশ সামৰি আজি আমি সামগ্ৰিক এক বিশ্লেষণ আপোনালোকলৈ আগবঢ়াম। আৰু প্ৰথমবাৰৰ কাৰণে ভিডিঅ'টো চাইছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আমি প্ৰথমেই আলোচনা কৰিম NIS-DLLৰ প্ৰসংগ। আপোনালোকে নিশ্চয় জানে যে বিজ্ঞাপন প্ৰকাশ পোৱাৰ পৰা, প্ৰকাশ পোৱাৰ বহু আগৰ পৰা NIS-ই হওক, ৰেগুলাৰ SCERT DLLই হওক, BED প্ৰাৰ্থীসকলেই হওক বা SCERT ODL-ই হওক, সকলো মিলি বিজ্ঞাপন প্ৰকাশৰ কাৰণে এক নিৰন্তৰ প্ৰচেষ্টা তেওঁলোকে চলাইছিল সমূহীয়াভাৱে, আৰু অৱশেষত বিজ্ঞাপন প্ৰকাশ পাইছিল। কিন্তু সেই সময়তে NIS-ৰ প্ৰসংগটো মহামান্য সুপ্ৰিম কোৰ্টৰ পৰা এক ৰায়দান আহিল, যি ৰায়দানৰ যোগেদি NIS-ৰ DLLক 18-মহীয়া DLL হিচাপে গণ্য কৰি দুবছৰীয়া DLLৰ সমান নহয় আৰু ফ্ৰেছ নিযুক্তিৰ কাৰণে তেওঁলোক ফ্ৰেছ নিযুক্তিৰ পৰা তেওঁলোকক আঁতৰাই ৰখা হ'ল। আৰু তাৰপিছত যেতিয়া DEE আসামৰ ফালৰ পৰা 5,500 পোষ্টৰ কাৰণে আবেদন হ'ল, NIS-ৰ বহু প্ৰাৰ্থীয়ে তেওঁলোকে মহামান্য উচ্চ ন্যায়ালয়ত আবেদন কৰিলে, আৰু সেই যিসকল পিটিশ্যনাৰ আছিল তেওঁলোকক অফলাইন মোডত আবেদন কৰাৰ সুযোগ প্ৰদান কৰিলে। গতিকে NIS-ৰ প্ৰসংগটো বহুতেই উত্থাপন কৰে আৰু তেওঁলোক বহু চিন্তাত আছে। আৰু যিহেতু মহামান্য সুপ্ৰিম কোৰ্টৰ পৰা অহা এটা বিষয়, ইয়াৰ কোনো ব্যক্তিগত মন্তব্য কৰা উচিত নহয়। তথাপিতো বহু প্ৰাৰ্থীয়ে তেওঁলোকৰ ভৱিষ্যতক লৈ অনিশ্চয়তাত আছে। বহুতে LP আৰু UP দুয়োটা টেট পাছ কৰি আছে আৰু বহু ভাল নম্বৰ তেওঁলোকে পাইছে টেটত। গতিকে এইবাৰ তেওঁলোকৰ যদি এই ৰায়দানটো নাহিলহেঁতেন, তেওঁলোকৰ চাকৰি এটা পোৱাটো প্ৰায় নিশ্চিত হৈ আছিল আৰু বহু প্ৰাৰ্থী হতাশগ্ৰস্ত হৈ পৰিছে। গতিকে যিসকলৰ বয়স আছে তেওঁলোকে কি কৰা উচিত? এতিয়া যিহেতু NIS-ৰ প্ৰসংগটো আপোনালোকে জানে, অলপ কিছুদিনৰ আগতে আকৌ সুপ্ৰিম কোৰ্ট পাইছিলগৈ, তেতিয়া কিন্তু সুপ্ৰিম কোৰ্টৰ পৰা তাক পুনৰ বিহাৰৰ পৰা এজন গৈছিলে, পুনৰ হাইকোৰ্টৰ পৰা বিষয়টো সুপ্ৰিম কোৰ্টলৈ যাব, এটা প্ৰচিডিউৰ মাজত যোৱাৰ কথা কৈছে পাপ্পু যাদৱ বুলি এজনে, তেওঁলোকে সুপ্ৰিম কোৰ্টত দায়স্থ হৈছিল আৰু তেওঁলোকক পুনৰ হাইকোৰ্টৰ পৰা আবেদন কৰি যাবৰ কাৰণে কৈছে। অৰ্থাৎ এটা দীঘলীয়া প্ৰচেছ হ'ব। আৰু ইয়াৰ উপৰিও NCT গেজেটত যি NIS-ৰ DLLৰ যিটো মান্যতা আছিলে, সেইটো প্ৰকাশ নকৰাৰ কাৰণে এটা ডাঙৰ সমস্যা হ'ল। গতিকে সেই NIS-ৰ কাৰণে NCT গেজেটত কিয় প্ৰকাশ নাপালে বা আকৌ প্ৰকাশ পোৱাৰ কাৰণে কি ইনিচিয়েটিভ লৈছে, এইখিনি এটা যথেষ্ট দীঘলীয়া সময় ল'ব আৰু ফাইনেল এটা উত্তৰ অহালৈকে। তেনে তেতিয়ালৈকে বহু প্ৰাৰ্থীৰ কিন্তু বয়স যে থাকিবগৈ ফ্ৰেছ নিযুক্তিত আবেদন কৰিবৰ কাৰণে, বয়সৰ বহুত সমস্যা হ'ব। গতিকে যিসকলৰ বয়স আছে তেওঁলোকে এতিয়া কি কৰা উচিত? যিসকলে দুয়োটা টেট উত্তীৰ্ণ হৈ আছে, যাৰ যথেষ্ট বয়স আছে এতিয়াও, তেওঁলোকে কিন্তু ৰেগুলাৰ মোডত DLED বা BED কৰিলে কিন্তু ভাল হ'ব বুলি আমি ভাবোঁ। যাৰ বয়স আছে, যিসকলৰ বয়স নাই একো নাই, আৰু ইফালে তেওঁলোকে এটা পজিটিভ আছে যিহেতু তেওঁলোকৰ ডিগ্ৰী এটা আছেই, ৰায়দান আহে ভাললৈকে, কিন্তু তেওঁলোকে যদি ইচ্ছা কৰে, তেওঁলোকে যদি ভাবে যে আমি শিক্ষকতাৰ চাকৰিয়ে কৰিম, দুয়োটা টেটত আমাৰ ভাল নম্বৰ আছে, যিসকলৰ বয়স আছে তেওঁলোকে কিন্তু পুনৰ ৰেগুলাৰ মোডত DLED বা BED পুনৰ কৰিব পাৰে। যিহেতু NIS-ৰ প্ৰক্ৰিয়াটো যি দেখা গৈছে যথেষ্ট এটা দীঘলীয়া সময় লাগিব। আৰু আপোনালোকে নিশ্চয় জানে যে আজিকালি DLED বা BED থাকিলেই এডমিশ্যন লোৱাৰ প্ৰথম ছেমিষ্টাৰৰ পৰাই CTET দিব পাৰে, চেণ্ট্ৰেল টেট দিব পাৰে, সিও এটা প্লাছ পইণ্ট। গতিকে যিসকলে কেৱল শিক্ষকতাই কৰিম বুলি ভাবিছে তেওঁলোকে হয়তো, যিসকলৰ NIS-ৰ ডিগ্ৰী আছিলে তেওঁলোকে পুনৰ নতুন এডমিশ্যন লোৱাৰ পিছতেই কিন্তু CTETও পুনৰ দি নম্বৰ বৃদ্ধি কৰিব পাৰিব, অৰ্থাৎ তেওঁলোকৰ চান্সটো দুগুণে বৃদ্ধি পাব, যিহেতু তেওঁলোকৰ এখন চাৰ্টিফিকেট বা ডিপ্ল'মা আছেই, তাত ৰায়দান ফাইনেল অহা আহিলেতো তাৰ আগতেই হৈ যাব, কিন্তু সিমান দিনলৈ অপেক্ষা নকৰি পুনৰ তেওঁলোকে কিন্তু SCERT অধীনতে হওক বা অন্যান্য ইউনিভাৰ্চিটিৰ পৰাই DLED বা BED কোৰ্চত পুনৰ এডমিশ্যন লৈ তেওঁলোকে আগবাঢ়িব পাৰে, সেইটো এটা প্ৰসংগ।
আৰু আইনীভাৱেও তেওঁলোকে যি মান্যতা পাবৰ কাৰণে চেষ্টা কৰিছে তাতো নিৰৱিচ্ছিন্নভাৱে লাগি থকা উচিত বুলি মই ভাবোঁ। গতিকে আপোনালোকে এই ক্ষেত্ৰত আপোনালোকৰ মন্তব্য কমেণ্ট ছেকশ্যনত জনাব। যিহেতু যিসকলৰ বয়স আছে, যথেষ্ট বয়স আছে, তেওঁলোকৰ ক্ষেত্ৰতে এইটো উপযোগী, যিসকলৰ বয়স নাই তেওঁলোকৰ অসুবিধা হ'ব, কিন্তু তেওঁলোকৰ আইনী যুঁজ যিহেতু চলি আছে আৰু দেখা গৈছে যথেষ্ট দীঘলীয়া হ'ব, গতিকে আপোনালোকে জানে NIS-ৰ সেই ফাইনেল জাজমেণ্ট আহিবলৈকে বহুদিন হাইকোৰ্টত চলিলে, তাৰপিছত সুপ্ৰিম কোৰ্ট পালেগৈ, তাৰপিছত এই ফাইনেল জাজমেণ্টটো আহিলেগৈ। গতিকে আকৌ এই প্ৰক্ৰিয়াটো পুনৰ হাইকোৰ্টৰ পৰা আৰম্ভ হৈ সুপ্ৰিম কোৰ্ট পাই পুনৰ অহালৈকে কিন্তু যথেষ্ট বা হয়তো বছৰ বছৰ লাগিব পাৰে। গতিকে তেতিয়ালৈকে অপেক্ষা, তেওঁলোকে নিজৰ যিখিনি কৰিব লাগে সেইখিনি কৰাৰ লগতে কিন্তু অন্যহাতেদি ৰেগুলাৰ মোডতো TLED বা BED যদি তেওঁলোকে কৰিব বিচাৰে কিন্তু বেয়া নহ'ব, যিসকলৰ বয়স আছে আৰু যিসকলে কেৱল শিক্ষকতা চাকৰিকে কৰিম বুলি ভাবিছে বা যিসকলে দুইটা টেট উত্তীৰ্ণ হৈ আছে বা কোনোবা এটা টেট উত্তীৰ্ণ হৈছে, যথেষ্ট ভাল নম্বৰ আছে, চাকৰি পোৱাৰ তেওঁলোকৰ যথেষ্ট চান্স আছে তেওঁলোকৰ, বা যিসকলে নম্বৰ যিহেতু DLED বা BEDত এডমিশ্যন লোৱাৰ লগে লগেই চেণ্ট্ৰেল টেট দিব পাৰি। গতিকে BEDত এডমিশ্যন ল'লে আপুনি MEটো দিব পাৰিব, DLEDত ল'লে কিন্তু আপুনি দুইটাতে দিব পাৰিব এণ্ট্ৰেঞ্চ। এডমিশ্যন লোৱাৰ পিছৰ ফাৰ্ষ্ট ছেমিষ্টাৰত এডমিশ্যন লোৱাৰ পিছৰ পৰাই নেক্সট যিটো চিটত আহিব আপুনি আবেদন কৰিব পাৰিব আৰু পাছ কৰালৈকে আপুনি কেইবাবাৰো দিব পাৰিব। গতিকে তেনেধৰণৰ চিন্তা চৰ্চা আপোনালোকে কৰিব পাৰে। ইফালে আইনী প্ৰক্ৰিয়াটো আপোনালোকে আগবাঢ়ি কিবা এটা যোগাত্মক ফলাফল আনিবৰ কাৰণে নিশ্চয় চেষ্টা কৰি থাকিব। NIS প্ৰসংগটো আমি এইখিনিকে ক'ম, আপোনালোকে নিজে কথাখিনি বিবেচনা কৰি চাব। আমাৰ ফালৰ পৰা আমি যিটো ভাবিছোঁ সেই কথাটো আপোনালোকক জনাইছোঁ, ইয়াত কোনো নতুন বিতৰ্কৰ সৃষ্টি কৰিব নালাগে। দ্বিতীয়তে আহোঁ আমি SCERT ODL-ৰ প্ৰসংগটো। SCERT ODL-ৰ যিসকল DLED তেওঁলোকে কৰিছিল তেওঁলোকৰ এগেইনষ্টতো এটা আকৌ নতুনকৈ কেছ হ'ল। এই বিষয়ে ইতিমধ্যে কেইবাটাও ভিডিঅ'ত আলোচনা কৰা হৈছে। আমি যদি পোনে পোনে চাওঁ, SCERT ODL চাৰ্টিফিকেট মাৰ্কশ্বীট যদি আপোনালোকে চাই, দুবছৰীয়া কোৰ্চ, চৰকাৰীভাৱে কৰোৱা কোৰ্চ, গতিকে যিহেতু বৰ্তমান সময়ত NCERTৰ নৰ্মছ মতে LP বা MEত আবেদন কৰিবৰ কাৰণে দুবছৰীয়া DLED লাগে, সেই হিচাপত কিন্তু ডিউৰেশ্যনৰ ফালৰ পৰা সকলো ঠিক আছে। অন্যান্যখিনি কথা মহামান্য উচ্চ ন্যায়ালয়ত যেতিয়া কেছটো পুনৰ উঠিব, শপতনামা যেতিয়া আহিব, পিছত সেইখিনি কথা স্পষ্ট হৈ পৰিব। এতিয়া আমি তৃতীয়তে আহোঁ, যিসকল প্ৰাৰ্থী টেটৰ নম্বৰ যথেষ্ট ভাল নহয়, তেওঁলোকে ৰেগুলাৰ মোডতে DLED কৰিছে বা BED কৰিছে, তেওঁলোকে কি কৰা উচিত? তেওঁ এইবাৰ যিহেতু বিভিন্ন ক্ষেত্ৰত বহু প্ৰাৰ্থী বঞ্চিত হৈছে, তেওঁলোকৰ ক্ষেত্ৰত কিন্তু তেওঁলোকেও নিজৰ চান্স এটা বৃদ্ধি কৰিবৰ কাৰণে পুনৰ CTET দি তেওঁলোকে নম্বৰ বৃদ্ধিৰ কাৰণে তেওঁলোকে চেষ্টা কৰিব পাৰে। আৰু ইয়াৰ পিছত আহিলোঁ যিসকল প্ৰাৰ্থীয়ে এতিয়ালৈকে কোনো টেট উত্তীৰ্ণ হোৱা নাই, চাকৰি কৰিম বুলি তেওঁলোকে ভাবি আছে, তেওঁলোকৰ ক্ষেত্ৰত এটা কথা ক'ম যে আজিকালি যি তেওঁলোকে DLED হওক বা BED হওক, এইখিনি থকাৰ উপৰিও টেট উত্তীৰ্ণৰ পিছতো অন্যান্য কো কাৰিকুলাৰ কিছুমান এক্টিভিটিজ থাকে, যেনে আপোনাৰ যদি কালচাৰেলৰ চাৰ্টিফিকেট থাকে আপুনি 5 নম্বৰ পাব, গতিকে সেইখিনিৰ পৰাও যদি চাৰ্টিফিকেটখিনি তেওঁলোকে পঢ়ি থকাৰ অৱস্থাৰ পৰাই তাত হেৰি হয়, আৰু NCC যদি C চাৰ্টিফিকেট থাকে তেতিয়াও 5 নম্বৰ পায়। গতিকে পঢ়াৰ সময় পৰাই যিসকলে শিক্ষকতাৰ লগত জড়িত হ'ম বুলি ভাবিছে তেওঁলোকে কিন্তু এইবিলাক বিষয়ত নিজকে জড়িত কৰিব লাগে, NCC হওক বা কালচাৰৰ ক্ষেত্ৰতে হওক, ভৱিষ্যতে কিন্তু যিকোনো চাকৰিত এটা নম্বৰ পায়, আজি 5 নম্বৰে যথেষ্ট মেটাৰ কৰে। গতিকে আজি এইখিনি কথাকে ক'লোঁ। আৰু বহুতেই টেট কাম ৰিক্ৰুইটমেণ্টৰ কথা সুধি আছিলে, কেতিয়া হ'ব টেট কাম ৰিক্ৰুইটমেণ্ট পৰীক্ষা। গতিকে যিহেতু আপোনালোকে জানে এতিয়া ইলেকশ্যনৰ বিধি চলি আছে, ইলেকশ্যনৰ হৈ থকাৰ কাৰণে সকলোখিনি ৰৈ আছে, কিন্তু ইলেকশ্যন শেষ হোৱাৰ পিছতে জুন জুলাই মাহতে পুনৰ টেট কাম ৰিক্ৰুইটমেণ্টৰো আবেদন বা পৰীক্ষা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে আজি এই সকলোখিনি দিশ লৈ আপোনালোকৰ মাজত এটি বিশ্লেষণ আগবঢ়ালোঁ। আপোনালোকে আপোনালোকৰ মন্তব্য ভদ্ৰভাৱে কমেণ্ট ছেকশ্যনত জনাব। আজিলৈ আহোঁ, ধন্যবাদ।